ভাৰতৰ গদ্য সাহিত্যৰ জনক শ্ৰী শ্ৰী বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য অৰ্থাৎ ভট্টদেৱৰ পদৰেণুৰে ৰঞ্জিত ব্যাসকুচি সত্ৰৰ একমাত্ৰ উচ্চ শিক্ষানুষ্ঠান ব্যাসকুচি হাইস্কুল। সোমবাৰে সম্পন্ন হয় বিদ্যালয়খনৰ সোণালী জয়ন্তী মহোৎসৱ। বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ল বিদ্যালয়খনৰ সোণালী জয়ন্তী মহোৎসৱ। আৰু এই ব্যাসকুচি হাইস্কুলৰ সোণালী জয়ন্তী মহোৎসৱৰ সামৰণি অনুষ্ঠানত থাকে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। মঞ্চত গীত পৰিৱেশন কৰি গীতৰ মাজে মাজে চৰকাৰক কঠোৰ সমালোচনা কৰে শিল্পীগৰাকীয়ে। আমি পলিটিক্স কৈছো নেকি? শিল্পীয়ে কেতিয়া গান গোৱা মানুহে কেতিয়া পলিটিক্স কৰে নেকি? আপোনাৰ লাইফত কোৱা নাই? আমি মই গ'লেও নকৰোঁ, আমি পলিটিক্স বন্ধ কৰি দিম। বন্ধ বুলি কৈছোঁ, তাতে খান্ত থাকক, নহ'লে একেবাৰে বন্ধ কৰি দিম পলিটিক্স। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাত প্ৰায়ে মঞ্চত বিভিন্ন সমালোচনা কৰা পৰিলক্ষিত হৈছে শিল্পী জুবিন গাৰ্গে। ইয়াৰে অনুৰূপ ঘটনা সংঘটিত হ'ল ব্যাসকুচি সত্ৰৰ একমাত্ৰ উচ্চ শিক্ষানুষ্ঠান ব্যাসকুচি হাইস্কুলৰ সোণালী জয়ন্তী মহোৎসৱ অনুষ্ঠানতো। বৰপেটাৰ পৰা নীলাক্ষী দেৱীৰ প্ৰতিবেদন, এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।